हेलो एंड नमस्कार एवरीवन आपनालोকক সকলোকে GBN আসামৰ অন্য এটা ভিডিঅ'ৰ মাজলৈ স্বাগতম জনাইছো। অসমৰ মাননীয় শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দেৱে তেওঁৰ ফেসবুক পেজৰ জৰিয়তে ইতিমধ্যে জনাইছিলে টুইটাৰতো তেখেতে জনাইছে যে 4 মাৰ্চ তাৰিখে হাই স্কুল টেটৰ ৰিজাল্ট ঘোষণা কৰা হ'ব। ইতিমধ্যে হাই স্কুল টেটৰ ৰিজাল্ট ঘোষণা হৈ গৈছে আৰু হাই স্কুল টেটৰ পৰীক্ষাৰ্থীসকলে নিজৰ ৰিজাল্ট ইতিমধ্যে নিশ্চয় পাইছে। এই ক্ষেত্ৰত কেইবাটাও কথা জড়িত হৈ আছে। কথাকেইটা এনে ধৰণৰ যে যেহেতু আমাৰ এলপি আৰু ইউপিত ডকুমেন্ট ভেৰিফিকেশনৰ কাম চলি আছে, 7 মাৰ্চত সমাপ্ত হ'ব ডকুমেন্ট ভেৰিফিকেশনৰ কাম। ইতিমধ্যে যি হাই স্কুল টেটৰ ফলাফল ঘোষণা হৈ গ'ল, এই ফলাফলৰ জৰিয়তে আমাৰ যিসকলে এলপি আৰু ইউপিত এপ্লাই কৰিছিল তেওঁলোকৰ বাবে সুখবৰ। কাৰণ প্ৰায় 8000 ব্যক্তি এনেকুৱা ধৰণৰ ব্যক্তি যিসকলৰ 90% এলপি আৰু ইউপিত উত্তীৰ্ণ হোৱা প্ৰাৰ্থী। এতিয়া কথাখিনি মই আপোনালোকক ইলাবৰেটলি বুজাই দি আছো, তেতিয়া আপোনালোকে সুন্দৰভাৱে কথাখিনি বুজি পাব। মই কি বুজাব গৈ আছো সকলোখিনি কথা সুন্দৰভাৱে বুজি পাব। 4 মাৰ্চ তাৰিখে যিসকলে হাই স্কুল টেটত উত্তীৰ্ণ হৈছে তাৰে 90% এলপি আৰু ইউপিত উত্তীৰ্ণ হোৱা প্ৰাৰ্থী বা তাত এলপি আৰু ইউপিত 90% উত্তীৰ্ণ হৈছে যিসকলৰ বিএড আছিলে। গতিকে এই সকল ব্যক্তি যেহেতু ওলাই যাব তেওঁলোকৰ পদসমূহ খালি হৈ যাব। এইটো এটা মনত ৰাখিবলগীয়া কথা, এইটো এটা খুবেই গুৰুত্বপূৰ্ণ কথা। আপোনালোকে ভালদৰে শুনি থাকিব কথাখিনি। ইয়াৰ উপৰি আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে যে শিক্ষামন্ত্ৰী মহোদয়ে যিখিনি বক্তব্য ৰাখিছিলে এই বক্তব্যৰ পৰা স্পষ্ট যে শিক্ষামন্ত্ৰী মহোদয়ে সোনকালে কেইবাটাও গুৰুত্বপূৰ্ণ কথা সদৰি কৰিবলৈ গৈ আছে। এয়া ধৰক যিসকলে কন্ট্ৰেকচুৱেলত হাই স্কুলত কাম কৰি আছিলে, যিসকলে ষ্টেট পুলত কাম কৰি আছিলে তেওঁলোকৰ বাবে অতি ভাল খবৰ আহিব বুলি আমি এটা আশা কৰিব পাৰোঁ। ইতিমধ্যে আমি গম পাওঁ যে ডকুমেন্ট ভেৰিফিকেশনৰ কাম চলি আছে। 9635টা এলপি ইউপি ৰেগুলাৰ টিচাৰ পদৰ ডকুমেন্ট ভেৰিফিকেশন চলি আছে। 7 মাৰ্চত শেষ হ'ব আৰু তাৰ পিছত আকৌ এটা নিযুক্তি অহাৰ কথা আছে, এটা বৃহৎ নিযুক্তি অহাৰ কথা আছে। 6000 মান পদৰ নিযুক্তি এটা অহাৰ কথা আছে। কিন্তু এই যিটো 6000ৰ সংখ্যা, এই 6000ৰ সংখ্যাটো বৃদ্ধি হ'ব, এইটো একদম স্পষ্ট কথা। কাৰণ ইতিমধ্যে আমি গম পাওঁ যে শিক্ষা বিভাগত ভালেখিনি পদ খালী হৈ আছে। এই 6000 এটা সৰু পদ মাত্ৰ, এটা পদৰ অংক। গতিকে 6000তেই স্তব্ধ হৈ নাথাকে, ইয়াতকৈ বহুত বৃদ্ধি হ'ব এই পদৰ সংখ্যা, ইতিমধ্যে আমি গম পাইছোঁ। গতিকে যিসকলে প্ৰথম পৰ্যায়ত নাপাও চাকৰি তেওঁলোকে কোনো ধৰণৰ ভয় খাব নালাগে। কোনোবাই আগত পাব চাকৰি, কোনোবাই পিছত পাব, কিন্তু চাকৰি পোৱাটো একদম নিশ্চিত। আৰু ইতিমধ্যে হাই স্কুল টেটৰ ৰিজাল্ট হৈ গ'ল, মানে দিলে। তাৰপিছত যেতিয়া ৰিজাল্ট দিয়াৰ কথা আছিলে, চলি আছিলে বা বাতৰি চলি আছিলে ৰিজাল্ট দিয়াৰ, আৰু তেতিয়া শিক্ষামন্ত্ৰী মহোদয়ে কৈছিলে যে আমি সোনকালে, বা শিক্ষা বিভাগে কৈছিলে যে আমি সোনকালে হাই স্কুল টেটৰ ৰিজাল্ট দি পেলাই সোনকালে এটা বৃহৎ নিযুক্তিৰ প্ৰচেষ্টা এটা চলাম। গতিকে আপোনালোকে নিশ্চিন্ত থাকক যে হাই স্কুল টেটৰ ৰিজাল্ট 4 মাৰ্চ তাৰিখে দিলে আৰু ইয়াৰ পিছত এটা বৃহৎ সংখ্যক, এটা বৃহৎ ধৰণৰ এটা নিযুক্তি আপোনালোকে দেখা পাব। গতিকে আপোনালোকক আজিৰ ভিডিঅ'টোৰ জৰিয়তে এইখিনি কিছু কথা ক'বলৈ চেষ্টা কৰিলোঁ, কিছু গুৰুত্বপূৰ্ণ কথা ক'বলৈ চেষ্টা কৰিলোঁ। গতিকে ভিডিঅ'টো আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰিব। আৰু আজিৰ ভিডিঅ'টো এইখিনি আছিলে। যদি ভিডিঅ'টো ভাল পাইছে লাইকটো কৰিবই, কমেণ্ট কৰিব কিবা যদি আপোনালোকৰ সুধিবলগীয়া আছে। আৰু যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব, বেল আইকনটো প্ৰেছ কৰিব ভৱিষ্যতে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ'বোৰ পাই থাকিবৰ বাবে। আজিলৈ ইমানেই, লগ পাম আকৌ এটা সুন্দৰ ভিডিঅ'ৰ সৈতে। তেতিয়ালৈ ধন্যবাদ, নমস্কাৰ।